প্রিয় জানো আজি মন মুরিছে রিব রিব মনয়াত তোমাকে কাখতে পায় আজিৰে পৰা আমি এটা নতুন গানৰ শ্বুটিং আৰম্ভ কৰিছোঁ আৰু জাগীৰোডৰ বিভিন্ন লোকেশ্যনত শ্বুটিং কৰা হৈ আছে। ইতিমধ্যে গানটোৰ আমি আমলিঘাটত শ্বুটিং কৰা হৈছে আৰু ইয়াৰ যি আমচৈ সুন্দৰ মনোমোহা যি দৃশ্য আছে এই দৃশ্যৰ মাজত আমি এই গানটোৰ বিশ্বায়ন কৰিছোঁ। এই গানটোৰ ৰচনা আৰু যিটো গান সেই গানৰ সুৰ কৰিছে মোৰ বন্ধু ৰমেন পাটৰে। আমি তেখেতৰ পৰা আমি জানিবলৈ বিচাৰিম তেখেতৰ অনুভূতি কেনেকুৱা, আজি শ্বুটিঙত কি কি কৰিলে, কি কি কৰিলা? আজি শ্বুটিঙত বহুত কৰিছোঁ। প্ৰথমতে আমি সীতাজখলালৈ গ'লোঁ, সীতাজখলাত গৈ কেইটামান শ্বট ল'লোঁ। তাৰপিছতে আকৌ আমি লাঞ্চ কৰিলোঁ, লাঞ্চ কৰাৰ পিছত অলপ ৰেষ্ট লৈ তাৰপিছত আমি আকৌ আমচৰ এই হৰ্ণবিল পাৰ্কলৈ আহিলোঁ। পাৰ্কত আহি আমি খুবেই ভাল লাগিছে, ইয়াৰ মনোমোহা পৰিৱেশ, মনটো উৎফুল্লিত হৈ পৰিছে। গতিকে আৰু আমাক এই শ্বুটিঙত কি ক'ত ক'ত আমি কি শ্বট ল'ম, ক'ত কেনেকৈ ল'ম, সেইটো আমি আমাৰ তুলসী মান্তাই সিও অলপ সহযোগ কৰিছে আৰু আমাৰ কেমেৰামেন তেখেতেও বহুত সহযোগ কৰিছে। গতিকে খুবেই ভাল লাগিছে। গতিকে কামটো কৃতকাৰ্য হোৱাৰ শ্বুটিঙৰ ক্ষেত্ৰত সকলোৰে ইয়াত যিখিনি অৰিহণা আছে খুব ধুনীয়া হৈছে। আৰু গানটো বিশেষকৈ মই লিখিছিলোঁ আৰু সুৰ কৰিছিলোঁ আজি প্ৰায় 8-10 বছৰ আগতে। গতিকে মই ভাবিছিলোঁ কি এই গানটো এদিন মই ৰেকৰ্ডিং কৰিম, ৰেকৰ্ডিং কৰি আমাৰ ৰাইজৰ আগলৈ আগবঢ়াই দিম। গতিকে সেইটো এটা আশা আজি পূৰ্ণ হোৱাৰ পথত গৈ আছে। গতিকে খুব ভাল লাগিছে, মই ধন্যবাদ দিছোঁ। নিশ্চয় আজি সকলোৰে ভাল লাগিছে বুলি কৈছে। আমাৰ লগত আমাৰ দাদা দীপক ছেত্ৰী দা আছে, তেখেতৰ অনুভূতি আমি জানিব বিচাৰিম। আমাৰ এই অন্যতম এগৰাকী সদস্য, আমাৰ এই যি আজি শ্বুটিং যি কৰি আছোঁ, আমি দৃশ্যবৰণ যি কৰি আছোঁ, কি ক'ব, অলপ চমুকৈ ক'ব? প্ৰয়াসটো ভাল লাগিছে আৰু সকলোকে এইটোৱে কওঁ যে ধুনীয়া গান এখন বনাইছে, তাতে ভিডিঅ' কৰিব ওলাইছে, কৰিছে, যিটো শ্বুটিং কৰা হৈছে সেই আগলৈ ভাল হ'ব, সেইখিনি মই লগত থাকি গম পাইছোঁ, ধৰিব পাৰিছোঁ, ভাল হোৱা কামনা কৰোঁ। দৰ্শকে ভাল পোৱাকৈ এইখিনি হৈ আছে, শ্বুটিঙৰ পিছত আপোনালোকে পাব, সকলোৱে আগুৱাই লয় যেন সেই হয়, নিশ্চয়কৈ যাতে সকলোৱে আগুৱাই লৈ লয় তাৰে কামনা কৰিছে প্ৰতিজন সদস্যই। আমাৰ বিশেষকৈ শলাগ ল'ব লাগিব, কাৰণ যিটো গান কণ্ঠ নিগৰাইছে আমাৰ ঋতুৰাজ কলিতা আৰু ৰুণিমা ইন্দিয়ে দুয়োগৰাকীয়ে এতিয়া ইতিমধ্যে আমাৰ লগত আছে আৰু তেখেতসকলেই এই যিটো গান, এই গানটোত নায়ক নায়িকাৰ চৰিত্ৰটো তেওঁলোকে অভিনয় কৰিছে। অভিনয় খুব সুন্দৰো হৈছে, আমি যিমানখিনি ইতিমধ্যে দৃশ্যায়ন কৰা হ'ল গোটেইখিনি একেবাৰে সুন্দৰ অভিনয় কৰিছে। প্ৰথমতে মই ঋতুৰাজৰ ওচৰলৈ যাম, কেনেকুৱা অনুভূতি এই গানটো কৰিব? সঁচাকৈ মই সৌভাগ্যৱান, ইমান সুন্দৰ মানে লিৰিক্স আৰু টিউনেৰে মোৰ বন্ধু ৰমেনে গানটো আগতে কৰি উঠিছিলে, সি বহু বছৰ আগতে হঠাৎ মোৰ কণ্ঠত সি গানটো ভাল শুনিব বুলি পেলাই এদিন কথা পাতিলে, পাতি পেলাই ময়ো কথা দিলোঁ ঠিক আছে দিয়া, মোৰো ভাল লাগিলে গানটো প্ৰথমে শুনি। তেনেকৈ পৰ্যায়ক্ৰমে আগবাঢ়ি পেলাই অডিঅ'টো কৰিলোঁ, অডিঅ'টো 2-4 জন আমাৰ শুভাংশীক মানে আপোনাৰ শুনালোঁ। শুনোৱাৰ পিছত তেওঁলোকে খুব হেৰি কৰিলে, মানে আপোনাৰ আগ্ৰহী হৈছে গানটো যে খুব ভাল হেৰি এটা হ'ব, এই গানটোক যদি আপোনালোকে ভিডিঅ' কৰি পিনি ৰাইজৰ ওচৰলৈ হেৰি কৰিব পাৰে তেতিয়া খুব বেছি ভাল হ'ব বুলি কোৱাৰ কাৰণে পৰ্যায়ক্ৰমে আকৌ আমি আজিৰ পৰা আৰম্ভ কৰিলোঁ আপোনালোকৰ সহযোগত ভিডিঅ' কৰাৰ কাৰণে। ভিডিঅ'ত বেলেগ নায়ক নায়িকাৰ সলনি আমি দুয়োটাই ওলাই দিবলগীয়া হ'ল। ৰমেনেও জোৰ কৰিলে, আমাৰ সি গোটেই গানটো লিখিছে, সুৰ কৰিছে, প্ৰডিউচ কৰিছে, গোটেই আটাইখিনি সহযোগত হৈছে কামটো। আৰু আপোনালোকতো চিনাকিতে পৰিল যিহেতু, আৰু আমাৰ ভাল লাগিলে কাম কৰি, ভাল লাগিছে গানটো, খুব ভাল পাব আপোনালোকে শুনি, আশা কৰিছোঁ সকলোৱে আঁকোৱালি ল'ব, আমাক মৰম চেনেহ কৰিব, তো পৰৱৰ্তী কামৰ কাৰণে যাতে আমি উৎসাহ উদ্দীপনা পাওঁ তাকে কৈছোঁ। হয় নিশ্চয়, মই যিগৰাকী কণ্ঠশিল্পী আছে ৰুণিমা, মই তেখেতৰ পৰাও ফিমেল যি ছিংগাৰ তেখেতৰ পৰাও মই কিছু কথা জানিব বিচাৰিম, কি ক'বা?
পোনপ্ৰথমে মই আমাৰ গানটোৰ লগত জড়িত সকলোকে মোৰ ফালৰ পৰা মৰম আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভবা নাছিলোঁ কেতিয়াও এনেকৈ গান গাম বা ভিডিঅ' শ্বুট কৰিম। দাদাহঁতে ইতিমধ্যে কৈ গৈছে আমাৰ গোটেইখিনি কথা। আশা কৰোঁ আপোনালোকে সকলোৱে আমাৰ গানটোৰ লগতে ভিডিঅ'টো আঁকোৱালি ল'ব। এইখিনি নিশ্চয় অন্য এগৰাকী আমাৰ লগত আছে, কি নাম আছিলে? পপি, পপি ইন্দি আছে। তাই ধুনীয়া আমাৰ এই যে নায়ক নায়িকাক গীত মানে তেওঁ ধুনীয়াকৈ মেকআপ কৰি দিছে, মেকআপ আৰ্টিষ্ট বুলি ক'ব লাগিব। এতিয়া আমাৰ লগত আছে, কি ক'বা, কেনেকুৱা লাগিছে? ভাল লাগিছে। বা আৰু দাদাই বহুত ধুনীয়া এক্টিং কৰিছে। কাইলৈও আছে আৰু ভাল হ'ব বুলি আশা কৰিছোঁ, চবেই চাওক সেয়াই আৰু। হয় নিশ্চয়কৈ ক'ব লাগিব। এতিয়া মোৰ লগত কিন্তু মোৰ কেমেৰাত আছে, কিবা সঁচাকৈয়ে কেমেৰাত আছে তেখেতে, বিজয় পাল। কিন্তু তেখেতে মোৰ যিখিনি আমি ডিচাইন কৰি আছোঁ তেখেতে এইখিনিও ডিচাইন কৰিছে। মই অলপ যদি দেখাব বিচাৰোঁ, এই আছে, কেনেকুৱা লাগিছে কৰি? আজি খুব ভাল লাগিছে আৰু অহা কাইলৈ বহুত আৰু শ্বট ল'বলৈ বাকী আছে। আজি যিহেতু অলপ দেৰি হ'ল আমাৰ মানে লোকেশ্যন চাই, অলপ মানে প্ৰথম দিনটো অলপ লেট হৈছে। অহা কাইলৈ ৰাতিপুৱা অতি সোনকালে আহিম আৰু কালিৰ ভিতৰত আমি যিমান পাৰোঁ সোনকালে শেষ কৰিম। আৰু এই গানটো আপোনালোকে খুব ধুনীয়া হৈছে, খুব ভাল হৈছে, ভিডিঅ' দৃশ্যায়ন খুব ধুনীয়া হৈছে আৰু এডিটিঙতো আমি অধিক চেষ্টা কৰিম যাতে আৰু ভাল কৰিব পাৰোঁ। আৰু ইউটিউবত অতি শীঘ্ৰে আপোনালোকে চাবলৈ পাৰিব গানটো, আৰু আশা কৰিছোঁ দৰ্শকে আঁকোৱালি ল'ব গানটো। আৰু যিহেতু আমি গোটেইকেইজন মানে নতুনেই আৰু ধৰিবলৈ গ'লে আশীৰ্বাদ কৰিব যাতে ইয়াতকৈ আৰু ভাল, পিছলৈকে যাতে আৰু ভালকৈ, যাতে এইটোতো ভাল হ'ব যিমান দূৰ সম্ভৱ আপোনালোকৰ আশীৰ্বাদত, পিছলৈ যাতে আৰু ভালকৈ আৰু যাতে বনাব পাৰোঁ ধুনীয়াকৈ, তাৰ কাৰণে আশীৰ্বাদ কৰিব। আৰু এই গানটো ইউটিউবত চোৱাৰ লগে লগে আপোনালোকে লাইক বটনটো নিশ্চয় এবাৰ দবাব। নিশ্চয় মই পুনৰ অন্য এগৰাকী আমাৰ শিল্পী আছে, তেখেতৰ ওচৰলৈ যাম। তেখেত আমাৰ অতিকৈ মৰমৰ, তেওঁ সংগীতৰ কাম কৰে, অতিকৈ মৰমৰ চৈত্যতা আছে। চৈত্যতাৰ পৰা আমি কিছু কথা জানিম, কেনেকুৱা গানটো কৰি কেনেকুৱা লাগিছে? আচলতে আমি লকডাউনৰ সময়ত সকলো শিল্পীবিলাক মানে কৰ্মহীন নিচিনা হৈ গৈছিলোঁ, নহয় সেইকেইদিন আমাৰ কোনো কাম নাছিলে। তাতে মানে পটককৈ ওলাই গ'ল যে এনেই ন ঘৰতে বহি থাকিনো কি কৰোঁ, যে কিবা গান চানকে কিবা এটা কৰোঁ। তেনেকৈ কৰি পেলাই আমাৰ এই উদীয়মান ৰমেনৰ মানে আগতেই আমি নাটকত মানে গোৱা গান এটাকে এদিন কিবা কাৰণত হাতগুৰিলৈ যাওঁতে তাকেই মন্টু মৃণালৰ তাতে বাণীবদ্ধ কৰিলে। তাৰপিছতে কৈছে যে গানটো কৰি দিওঁতে একো কাম নাই যিহেতু আমি কৰি থাকোঁ কিবা এটা, তেনেকৈ কামটো আগবাঢ়ি গ'ল আৰু পিছত ভাল হৈ মানে ভাল চোন হৈছেগৈ বুলি কৈ পেলাই আকৌ ডিলত আমি মিক্সিং মাষ্টাৰিং কৰি মানে গানটো আকৌ মানে ৰাইজে ভাল পোৱা বুলি কোৱাৰ কাৰণে ভিডিঅ'ৰ কাৰণে, ভিডিঅ' কৰিম বুলি কোৱাৰ কাৰণে অনুপ্ৰেৰণা যোগাইছোঁ তেখেতসকলক আৰু। হয় নিশ্চয়কৈ আন এগৰাকী সংগীতৰ লগত জড়িত আমাৰ নিৰ্মল দা আছে, তেখেতৰ পৰা আমি কিছু কথা জানিব বিচাৰিম যে গানটোৰ সম্পৰ্কত। অতিকৈ সুন্দৰ হৈছে গানটো, আমাৰ প্ৰথম শুনাতেই মোৰ এনে লাগিছে যে গানটোৰ ভিডিঅ'টো আৰু অতিকৈ সুন্দৰ হ'ব। মই তেখেতৰ পৰা মই কিছু কথা জানিব বিচাৰিম, কওকচোন কেনেকুৱা লাগিছিলে? সঁচাকৈ ভালেই। ইতিমধ্যে চৈতদাই কৈছে আমি যেতিয়া লকডাউন আৰম্ভ হৈছিলে, লকডাউন আৰম্ভ হোৱাৰ সময়ত সকলো শিল্পীয়ে কৰ্মবিহীন হৈ গৈছিলে, মানে সময় কটাবলৈও মানে মানে অৱস্থা নাইকিয়া নিচিনা হৈছিলে। তেনে সময়তে চতুৰ্দাই এদিন লগ ধৰিলে, বোলে বলচোন এই ৰমেনৰ তাৰপৰা আহোঁ। তেতিয়ালৈকে আচলতে মোৰ ৰমেনৰ লগত চিনাকি নাছিলে আৰু এই গীতটোৰ জৰিয়তে ৰমেন এতিয়া বন্ধু হৈ পৰিছে। প্ৰথমতে ৰমেনৰ ঘৰত যেতিয়া বহিলোঁ তেতিয়া গম পাইছোঁ এই গীতটো মানে গাঁৱলীয়া মানে গাঁৱতে থিয়েটাৰখন কৰিছিলে, থিয়েটাৰখনৰ গীতটো ব্যৱহাৰ হৈছিলে আৰু আমি তাতেই গীটাৰ এখন লৈ পেলাই সেই ৰমেনৰ মুখতে আমি প্ৰথমতে গীতটো শুনি সেইদিনাখনেই বহুত ভাল লাগিছিল গীতটো। তাৰপিছত আমি এই লকডাউনৰ সময়তে প্ৰায় ডেৰ দুই মাহ কাল একেলগে বহি গীতটো অকণমান চৰ্চাও কৰিলোঁ বাণীবদ্ধ হোৱাৰ আগে আগে। আৰু তাৰপিছত যেতিয়া আমি চৰ্চালৈ আহিল গীতটো ক্ৰমান্বয়ে ক্ৰমান্বয়ে খুব ধুনীয়া হৈ আহিছে আৰু যেতিয়া বাণীবদ্ধ হৈ গ'ল এতিয়া দেখিছোঁ যে গীতটো সঁচাকৈ বৰ ধুনীয়া হৈছে। আৰু এতিয়া যিটো শ্বুটিঙৰ কাম আৰম্ভ হৈছে আশা কৰিছোঁ গোটেইখিনিকে মানে আমাৰ অসমৰ ৰাইজে আদৰি ল'ব আৰু ইয়াকে কামনা কৰি তেওঁলোকৰ এই গীতটো দি মানে আগলৈ আগুৱাই গৈ থাকক আৰু সকলো ৰাইজে আগুৱাই আঁকোৱালি লওক তাৰ কামনা কৰিছোঁ। ধন্যবাদ। হয় নিশ্চয়কৈ যিটো গানৰ দৃশ্যগ্ৰহণ হৈ আছে এই গানটো অতিকৈ সুন্দৰ, এই গানটো আৰু অতি শীঘ্ৰেই এই গানটোৰ শুভমুক্তি হ'ব দৃশ্যায়ন চলি আছে আৰু এই গানটো যাতে অসমৰ ৰাইজে আদৰি লয় আমি তাৰে গোটেই যিসকল কলা কুশলী আছোঁ ইয়াৰ লগত গানটোৰ লগত জড়িত এইসকলে আমি কামনা কৰিছোঁ। তোমাকে কাষতে পাই কতনো যুবনে তোমাকে বিচারে বাড়ি পলায়া কি হরে
জানো আজি মন মুরিছে রিব রিব মনয়াত তোমাকে কাহতে পায়।